বহুত আগলৈ গুচি গ'ল আৰু পৃথিৱীৰ এটা ৰিভলিউশ্যন এটা হ'ল। মই চমু কৰি কৈছোঁ দেই, সময় কম বুলি কৈছে মোক, চমু কৰি কৈছোঁ মই, এইটো পৰিৱৰ্তন আহিলে। আৰু ইয়াৰ পিছত ঊনৈছ শতিকা বিশ শতিকা আৰম্ভণিত কি পালোঁ আমি, মাইক্ৰ'চিপ্ছ, ট্ৰেঞ্জিষ্টাৰ, এইবিলাক বস্তুৱে পৃথিৱীক এনেকৈ এটা যুগত লৈ আনিলে। এতিয়া চুইচটো টিপি দিয়াৰ লগে লগে গোটেই পৃথিৱীখন তোমাৰ নিজৰ আখৰৰ ভিতৰত আহি যায়, আহে নাহে? আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ কথা তোমাৰ ছাৰে বেছি কয়, শুনিছাই? আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চটো কি বস্তু? একেই মাইক্ৰ'চিপ্ছ এণ্ড হাৰ্ড ডিস্ক, ইমানখিনি যি বস্তু আছে চব গোটেইখিনি বস্তু তাৰ মাজতে সোমাই থাকে। তুমি যিকোনো বস্তু এতিয়া তুমি আঙুলিত টিপিলে তুমি গম পাবা। কানেকলৰ সম্পৰ্কে তুমি জানিবলৈ হ'লে টিপি দিলেই হ'ল, কানেকলৈ লিখি দিলেই হ'ল, আহি যায়। এই যে এটা এডভান্স যিটো আমি আগবাঢ়ি আহিলোঁ, এইটোৰ ফলত মাছ কমিউনিকেশ্যনে কোৱা বা জাৰ্নেলিজমে কোৱা বা টিভিয়ে কোৱা বা ৰেডিঅ'য়ে কোৱা বা ইণ্টাৰনেট ৱেৰ হাউচিঙে কোৱা, বিভিন্ন ধৰণৰ যিবিলাক মাছ গণজ্ঞাপন, যিটো আমি অসমীয়া যিটো কওঁ গণজ্ঞাপন, ইয়াৰ পদ্ধতিগতভাৱে ইয়াৰ ইমান প্ৰসাৰ আৰু প্ৰচাৰ হ'ল, এতিয়া ইট বিকামে ওৱান অফ দ্য ষ্ট্ৰংগেষ্ট মিডিয়া হৈ গ'ল, ষ্ট্ৰংগেষ্ট এটা চ'ৰ্চ হৈ গ'ল, যিটো চ'ৰ্চত মানৱীয় সভ্যতা বহুত দূৰ আগবাঢ়িবলৈ আৰম্ভ কৰিলে। এতিয়া আগৰ নিচিনা আইচলেটেড কোনো ফিল নকৰে, কোনো এজনে মই অকলশৰীয়া বুলি কোনো ফিল নকৰে। এই যে অগ্ৰগতি, এই অগ্ৰগতি কিন্তু এই সাংবাদিকতা বা যিটো আমি মিডিয়া মাছ কমিউনিকেশ্যন কওঁ, মাছ কমিউনিকেশ্যন একো নহয়, সেইটোৰে এটা ৰূপান্তৰ মাছৰ মাজত সোমাই যাব ভিতৰত, কমিউনিকেশ্যন কমিউনিকেশ্যন হা ভিতৰত সোমাই যোৱাৰ। বহলভাৱে আলোচনা কৰাৰ বহুত থল আছে কিন্তু সময় কম, তথাপি মই অলপ অলপ টাচ কৰি গৈছোঁ দেই। জাৰ্নেলিজম, আমি শব্দটো কওঁ জাৰ্নেলিজম, কেন এনি ওৱান টেল মি ৱেয়াৰ ফ্ৰম ইট ডিৰাইভছ, ক'ৰ পৰা আহিলে জাৰ্নেলিজম শব্দটো? জাৰ্নেলিজম শব্দটো আহিছে জাৰ্নজৰ পৰা, জাৰ্নজ, জাৰ্নেল, জাৰ্নেল। জাৰ্নেলটো কি বস্তু? জাৰ্নেলটো হ'ল দৈনন্দিন যি ঘটনা প্ৰবাহ, সেই ঘটনাৰ দিনলিপি অতি সুন্দৰভাৱে বৰ্ণনা কৰা জাৰ্নেল। এই জাৰ্নেল যিসকলে লিখে বা যিসকলে কৰে তেখেতসকলক, তেখেতৰ জাৰ্নেলিজমৰ প্ৰথম পৰ্যায়টো আহে। হোৱাট ইজ জাৰ্নেলিজম? আৰু এটা কথা ক'বলৈ বিচাৰিছোঁ মই এতিয়া, যে সাংবাদিকতা কি, কেনেকৈ আমি এই লাইনটোত আহিলোঁ, কেনেকৈ আমি আগবাঢ়ি আহিলোঁ। আমাৰ আজিৰ পৰা 170 বছৰ আগত অসমীয়াৰ জাৰ্নেলিজম কি আছিল, ভাৰতৰ জাৰ্নেলিজম কি আছিল, বিস্তৃত আলোচনা কৰাৰ প্ৰয়োজন আছে। কিন্তু যিহেতু আমি অসমত আছোঁ, অসমৰ জাৰ্নেলিজমৰ এটা ইতিহাস আছে, সেইখিনি বাৰু পিছত ক'ম মই। কিন্তু ইয়াৰ আগতে কওঁ যে জাৰ্নেলিজম শব্দটো ক'ৰ পৰা আহিলে সেইটো তোমালোকে গম পালা। তাৰপিছত জাৰ্নেলিষ্ট শব্দটো আহিলে, যিসকলে জাৰ্নেলিজম কৰে তেখেতসকলকে জাৰ্নেলিষ্ট বুলি কয়। আগতে কি আছিল, আগলৈ মুদ্ৰণ আছিল, মানে প্ৰিণ্ট, কিন্তু সময়ৰ লগে লগে সেই প্ৰিণ্টৰ পৰা আৰু নতুন নতুন আহিলে, যেনেকৈ টিভি আহিলে, ৰেডিঅ' আহিলে, এতিয়া ইলেক্ট্ৰনিক মিডিয়া আৰু বেছি আহি গ'ল। এতিয়াতো আমাৰ ইমান দিনে আমি টিভি আৰু হেৰি কথাই গম পাইছিলোঁ, এতিয়া পৰ্টেল আহি গ'ল, ৱেৰ ৰিপৰ্টিং আৰম্ভ হৈ গ'ল, ইণ্টাৰনেট আহি গ'ল, এনেকৈ ধৰণৰ বহুত বস্তু ডেভেলপমেণ্ট হৈ আছে, ডেভেলপমেণ্টটো আগে আগে গৈ আছে। যিবিলাক কথা মই পাতি আছোঁ এইবিলাক কথা হ'ল যে এটা উত্তৰোত্তৰ এটা নতুন নতুন পদ্ধতিগত টেকনিক বা প্ৰচেছবিলাক আগবাঢ়ি আহিছে। বহুতৰ মনত প্ৰশ্ন এটা লাগে যে জাৰ্নেলিজমটো কি বস্তু। বহুতে কোনোবাই কৈছে ইট ইজ এ হাৰ্ড লিটাৰেচাৰ, যে হাৰ্ড লিটাৰেচাৰ মানে খুব সোনকালে সাহিত্য সৃষ্টি কৰিব পৰা যায়। সাংবাদিকতাৰ কিন্তু প্ৰথম ষ্টেপ সাহিত্য যোনে কৰে, প্ৰথম ষ্টেপ এইটো এটা সুন্দৰভাৱে কৰিব পাৰিব লাগিব। দৈনন্দিন ঘটনা যি প্ৰবাহ আছে, সেই ঘটনা প্ৰবাহক সুন্দৰভাৱে উপস্থাপন কৰি ৰাইজৰ মাজত বিলাই দিয়াৰ কথাটো যিটো, সেইটোৱেই সাংবাদিকতা। তাত বিভিন্ন, আগতে আছিলে অকল খবৰ, এতিয়া আৰু খবৰ নাই, এতিয়া মেগাজিনৰ প্ৰচলন কমি আহিছে, এতিয়া গোটেই মেগাজিনখনেই সোমাই আহে পেপাৰৰ মাজত, প্ৰত্যেকটো বস্তুত আহি যায়। আগতে কেতিয়াবা পেপাৰ চাইছিলে নেকি কেতিয়াবা, যে কেনেকৈ তোমাৰ খাদ্য প্ৰণালী প্ৰস্তুত কৰা হয়,
কেনে বিলাহী আছে চাটনি বনোৱা হয় এইবিলাক আজিকালি আহে আহে নাহে তখন আহে তহলে ইণ্টাৰেকশ্যন কৰিবা ইণ্টাৰেকশ্যন কৰিলে তেওঁ জানিব পাৰিবা তেনেকৈ চিনেমাৰ খবৰ আহে সকলো বস্তু এটা সামৰি লৈছে মিডিয়া যেতিয়া মিডিয়া বুলি কওঁতে মানে মুদ্ৰণ অকল মুদ্ৰণ নহয় ইলেক্ট্ৰনিক বস্তু যিমানখিনি আছে গোটেইখিনি সোমাই আহিছে গতিকে দায়িত্বও বাঢ়ি আহিছে সাংবাদিকতা দায়িত্ব বাঢ়াৰ কাৰণে আগৰ যিটো আছিল সাংবাদিকতা আৰু আজিৰ বৰ্তমানৰ সাংবাদিকতা আমাৰ নতুন প্ৰজন্মৰ সাংবাদিকসকলে ক'ব তোমালোকক বহুত পৰিৱৰ্তন হ'ল আগতে যিটো সাংবাদিকতা আছিল ইট ৱাজ এ মিছন আমি নিজে পাইছোঁ ইয়াত আমাৰ ডিব্ৰুগড় চহৰতে এনে সাংবাদিক আমি পাইছোঁ আমাৰ আগৰ পূৰ্বসূৰী তেখেতসকলে গধূলি সময়ত নিউজ লিখি নাইট ছুপাৰত বহে ৰাতিপুৱা গৈ পেলাই নিউজ দিয়ে আকৌ উঠি ওলাই আহি আকৌ ৰাতি আকৌ বাছখন ধৰি পেলাই আহি অফিচত কাম কৰে এনেকুৱা এটা পৰ্যায় গৈছে আমাৰ ইয়াত বহুত সাংবাদিক আছে বহুত পুৰণা আমাৰ পুৰণা আমাৰ যিসকল আছে তেখেতসকলক মই পাইছোঁ কিছুমানক তেখেতসকলক এনিৱে কিন্তু আজিৰ যুগটো আমি এটা তেতিয়া আমি এটা আৰম্ভ কৰিছিলোঁ মই একচুৱেলি অল ইণ্ডিয়া ৰেডিঅ'ৰ লগতে জড়িত আছিলোঁ তাৰপিছত আমি প্ৰিণ্ট মিডিয়াত আহিলোঁ কিন্তু তেতিয়া আমি দেখিছিলোঁ যে এখন ফটোগ্ৰাফ মৰাৰ পিছত সেইখন উঠাবলৈ কিমান কষ্ট মানে ব্লেক এণ্ড হোৱাইট হ'ব লাগিব তাক তিনিটা কপি কৰিব লাগিব তাত আকৌ পঠিয়াব লাগিব কভাৰেজ কৰিবলৈ কাৰণে তাৰ আকৌ দুদিন তিনিদিন মূৰত আহে ফটোখন এনেকুৱা ধৰণৰ এটা সময় আছিল সেই সময়টো পাৰ হৈ আহি পেলাই এতিয়া এনেকৈ কি হ'ল ইয়াত বহি পেলাই মই এই আজি আজিৰ সভাখনৰ ফটোখন মাৰি পেলাই মোৰ পেপাৰত আজি মই দিব পাৰোঁ বা মোৰ টিভিত আজি দিব পাৰোঁ বা মই ইণ্টাৰনেটত দি দিলে ফেচবুকত দি দিলে গোটেই পৃথিৱীয়ে গম পাই যায় হয় নহয় তেনেকৈ পৰিৱৰ্তন আহিছে পৰিৱৰ্তনৰ লগে লগে দায়িত্ব আহিছে দায়িত্ব অহাৰ লগে লগে নানান ধৰণৰ প্ৰতিবন্ধকতাও আহিছে নানান ধৰণৰ অসুবিধা আহিছে এই যে গোটেই বস্তুটো এটা জটিল পৰিস্থিতিৰ নিচিনা এটা অৱস্থাও আহিছে আৰু কিছুমান আকৌ আগবাঢ়ি গৈছে বা তেনেকুৱা ধৰণৰ এটা অৱস্থা হৈছে সেই অৱস্থাটোৰ কাৰণে এনেকুৱা ধৰণৰ ৱৰ্কশ্বপৰ বৰ প্ৰয়োজন হৈছে আৰু এই ৱৰ্কশ্বপখিনি এইকাৰণে প্ৰয়োজন যে অন্তত এ বি চি অফ জাৰ্ণেলিজম সকলোৱে কয় জাৰ্ণেলিজম বহুত পাৱাৰফুল বহুত হেৰি কিন্তু এই এ বি চি অফ জাৰ্ণেলিজমখিনি জনা দৰকাৰ আৰু সেইকাৰণে আমি প্ৰথমতে ভাবিছিলোঁ যে আমাৰ যিখিনি কৰেছপণ্ডেণ্ট আছে ডিব্ৰুগড়ৰ ওচৰে পাঁজৰে তেখেতসকলক অন্ততঃ এ বি চি জাৰ্ণেলিজম শিকাবৰ কাৰণে আমি এখন ক্লাছো খুলিছিলোঁ আৰু ছাকচেছো হৈছোঁ আজি মোৰ পৰুৱা ল'ৰা ছোৱালীয়ে এতিয়া ডিকম ৰৌমৰীয়া চাবুৱা সেইবিলাকত সাংবাদিকতা কৰি আছে একো নহয় ডাঙৰ কথা নহয় এ বি চি আৰু এটা কথা হেক কৰিছোঁ এতিয়া যে সাংবাদিক হ'বলৈ হ'লে কিছুমান গুণৰ প্ৰয়োজন লাগিব বহুতে কয় এইটো এটা কণ্ট্ৰভাৰ্চি হৈ আছে বহুতৰ লগত হয়তো বহুতে মোৰ কথাৰ লগত মান্তি নহ'ব পাৰে একমত হ'ব নোৱাৰিব পাৰে কথাটো হ'ল যে সাংবাদিক হ'বলৈ হ'লে সাংবাদিকতা শিক্ষাৰ প্ৰয়োজন আছে নে নাই ইজ এ ভেৰি কমন কুৱেশ্যন যে মই এজন সাংবাদিক হ'ব বিচাৰিছোঁ মোৰ কি সাংবাদিকতা হেৰি লাগিব মানে এডুকেশ্যনৰ ষ্টেম্পটো লাগিব মোক কিন্তু মই কৈছোঁ আপোনালোকক যে সাংবাদিকতা শিকিবলৈ হ'লে সাংবাদিকতা কৰিবলৈ হ'লে প্ৰফেশ্যনেল জাৰ্ণেলিজমেই হওক বা এজন ৰাইটাৰেই হওক কণ্টেণ্ট ৰাইটাৰেই হওক যে সাংবাদিকতা শিক্ষাটোৱে প্ৰয়োজন সেইটো কোনো এটা বাধ্যবাধকতা মেণ্ডেটৰী ৰুলছ নহয় যিটো মেইন বস্তু লাগে সেইটো হ'ল নিউজ চেন্স আমি অসমীয়াত ক'লে হ'ব লাগিব সংবাদ নাক নোজ নিউজ নোজ যিটো যিকোনো ঘটনা এটা যদি এজন মানুহে গম পোৱাৰ লগে লগে তাৰ যদি সেই ভিতৰৰ যিটো অনুভূতি ভিতৰৰ যিটো চেতনা সেই চেতনা যদি জাগ্ৰত নহয় সেই কেনট বি এ গুড প্ৰফেশ্যনেল জাৰ্ণেলিজম সময় আছেনে আচ্ছা মই শেষ কৰিছোঁ আৰু সেই তেনেকৈ চেতনা লাগিব কিন্তু এতিয়াৰ যিখিনি এতিয়া যি আমাৰ যিখিনি এডভান্স হৈছে আমাৰ যিখিনি সাংবাদিকতাৰ যিখিনি আগবাঢ়ি গৈছে আমাৰ ইয়াত কিন্তু সাংবাদিকতা শিক্ষাটো অতি প্ৰয়োজন হৈ পৰিছে কিহৰ কাৰণে প্ৰয়োজন হৈ আছে নম্বৰ ওৱান নম্বৰ টু নম্বৰ থ্ৰী এনেকৈ কৈ যাম মই নম্বৰ ওৱান ফাৰ্ষ্ট থিং যে এটা এই যে গোটেই প্ৰচেছটো যিটো আমি ডেভেলপমেণ্টৰ কথাটো ক'লোঁ এই গোটেই পদ্ধতিখিনি জানিবৰ কাৰণে ইথিক্সখিনি জানিবৰ কাৰণে নিজৰ কনফিডেঞ্চটো বঢ়াবৰ কাৰণে নিজৰ অহৰ্তা যিটো আছে অহৰ্তা লিখাৰ অহৰ্তা সেইটো বঢ়াবৰ কাৰণে
বা যেটো ফিল্ডত আপনি কাম করবলে যাব সেই ফিল্ডত কাম করার কারণে তার পরিবেশ কি হব পারে কেনেকা ধরনের চ্যালেঞ্জ আহিব পারে এই গোটেই বস্তুখিনি জানিবর কারণে কিন্তু এইটা জার্নালিজম এডুকেশনটো খুব প্রয়োজন হয়ে পড়েছে ডিগ্রিটো প্রয়োজন হয়ে পড়েছে ভারতত এতিয়াও কিন্তু 50% নিউজ কাকতে বা টিভিয়ে এতিয়াও সাংবাদিকতার ডিগ্রি নোহা ব্যক্তিকো অ্যাপয়েন্টমেন্ট দিছে ভাল চাকরি করে আছে ভাল প্রফেশনাল জার্নালিস্ট হয়েছে একমাত্র রাশিয়া যে রাশিয়াত সাংবাদিক ডিগ্রিটো সাংবাদিক শিক্ষার ডিগ্রিটো ম্যান্ডেটরি কিন্তু তেখেতসকলেও এতিয়া পরিবর্তনের লগে লগে এতিয়া তাহলে লাহে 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 তেখেতসকলেও সাংবাদিকর ডিগ্রি নথকা মানুষও দিবলগা হয়েছে এইটা হল একটা কথা আর সেকেন্ডলি একটা কথা যে এজন সাংবাদিক হবলে কি কি গুণের প্রয়োজন হয় প্রথম গুণটো কি লাগে কোথাও কোনো কব পারিব না প্রথম গুণটোই হল একটা সুস্বাস্থ্য লাগিব যদি ভাল হেলথ গুড হেলথ না থাকে ইউ ক্যানট বি এ গুড জার্নালিস্ট কিয় এটো বড় চ্যালেঞ্জিং জব এটা কিছু বস্তু আছে যাক বস্তু বড় দীঘলীয়া হয়ে যাব সারে এলাও নকরব মো কিন্তু এইখানে বস্তু লাগে প্রয়োজন আছে যদি স্বাস্থ্য ভাল না থাকে কেনে ধরনের চ্যালেঞ্জের সম্মুখীন হব এজন প্রফেশনাল জার্নালিজম ই ডু নট নো এই ওয়ার হব পারে বানপানী হব পারে ডিজাস্টার হব পারে মানে বিরাট ডর দুর্ঘটনা ফেস করব হব পারে বা অর্থনৈতিক বিপর্যয় এটা হয়েছে তাত যাব লাগিব পারে রাতি হোক আন্ধার হোক বরুণ হোক যে ধরনের পরিস্থিতি হোক যাব লাগিব তার কারণে কি প্রয়োজন তার কারণে প্রয়োজন সুস্বাস্থ্য আর সেই সুস্বাস্থ্যকে মেনটেন করবই লাগবে দ্বিতীয়তে যিমানেই মই শিক্ষার কথা কো যিমানেই মই গুণের কথা কো যিমানেই যদি কো যদি এজন ব্যক্তি বা এজন ইউথসে বা যিনি শিক্ষা প্রফেশনাল জার্নালিজম হব বিচারিছে যদি তার ভাষার উপর দখল না থাকে যদি যে ভাষার উপর তখন সাংবাদিকতা করব ইফ দ্যাট পার্টিকুলার বয় অর গার্ল নো নলেজ অবাউট দ্য ল্যাঙ্গুয়েজ তাহলে কি হব জানা সকলো ভাল বস্তু ইনগ্রিডিয়েন্ট মই দি দিলো পোলাও বনাব কারণে অথচ রাঁধুনিয়ে পোলাও বনাবই নাজানে গতি ভাল বস্তুর কোনো কোয়ালিটির কোনো হেরিয়ে নাই এইখানে কথা মনত রাখবা আর আজি এই ওয়ার্কশপ যেখানে তোমালোক আয়োজন করে দিছে কলেজের কর্তৃপক্ষের পিনেরপা তোমালে খুব ভাল করে শুনবা কারণ ইজ এ ভেরি চ্যালেঞ্জিং জব প্রত্যেকের কারণে নহয় কিন্তু দে মানে আগতে কইছো ডোন্ট থিঙ্ক দ্যাট মই কালি সাংবাদিক হয়ে যাব পারি ইটস নট পসিবল কিছু কোয়ালিটি লাগে কোয়ালিটিখিন নহলে নয়বা আর নতুন সাংবাদিক যখন হব বিচার হাউ মেনি অফ ইউ ওয়ান্ট টু বি এ জার্নালিস্ট রেজ ইয়র হ্যান্ড হাউ মেনি অফ ইউ হাউ মেনি অফ ইউ লাহে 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 বাড়িছে কিন্তু একটা কথা মানে তোমালোক কোম যে আজি অকল খালি ওয়েলকাম হাজরিকা আমার দিদি হাজরিকা ওয়ার্ল্ডের পর আছে তখনও ভাল এখানে তোমালোক রিসোর্স পার্সন হিসাবে পাইছা আজি এখানে গোটেখিনি কথা জানিব পারিবা তো যখন সাংবাদিক হব বিচারিছা সেই সকলে একটা কথা মনত রাখা উচিত কি কোৱাছো দিস পার্টিকুলার প্রফেশন ইজ লাইক এ শার্প এন্ড ব্লেড এটা ধারাল অস্ত্র এটা যদি ভাল সার্জনের হাতত পড়ে ভাল অপারেশন হয়ে পেলায় মানুষ এটা সুস্থ করব পারে আর এটা যদি বুচারের হাতত পড়ে কসাইয়ের হাতত পড়ে কি হব উপলব্ধি করব পারিবা ধন্যবাদ তোমালোক সকলকে মই শুভেচ্ছা জানাইছো কিন্তু খুব ভাল সাবজেক্টের আজি আলোচনা হব আর যখন রিসোর্স পার্সন আহিছে ইয়াত তেখেতসকলে অত্যন্ত মূল্যবান সময়খিনি নষ্ট করে তেখেতসকলে আহিছে গতি তেখেতসকলের যে বক্তব্য তারপর তোমালে শিকিবলে চেষ্টা করা আর আগবাড়ি যাওয়া ধন্যবাদ আজির এই ওয়ার্কশপ উদ্বোধন করা হল বলে মানে ঘোষণা করি ধন্যবাদ উপস্থিত হয়েছে অইল ইন্ডিয়া লিমিটেডের ডেপুটি জেনারেল।
বহু বিষয়ে অল ইন্ডিয়াত জড়িত হৈ থকা বহু দায়িত্বত থকা আমাৰ সকলোৰে পৰিচিত বহুতে চিনি পায় আৰু নামটো বাতৰি কাকতত পায়েহে। মই সুযোগটো লৈছিলোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলক এদিন হাজৰিকাক আমি চিনাকি কৰি দিম, তেওঁ অতি ব্যস্ত মানুহ। কিন্তু তাৰ মাজতে মোৰ টেলিফোনটো পোৱাৰ লগে লগে ক'লে যে মই চেষ্টা কৰিম দিবলৈ, আৰু সেইবাবে আমাৰ মাজত আহি উপস্থিত হৈছে অইল ইণ্ডিয়া লিমিটেডৰ ডেপুটি জেনেৰেল মেনেজাৰ কেডি হাজৰিকা হাত চাপৰিতা দিয়া আমাক আহি উৎসাহিত কৰিবৰ কাৰণে উপস্থিত হৈছে। আৰু আমাৰ ছাত্ৰকতা সভাৰ প্ৰেচিডেণ্টে এখন গামোচাই মৰম বাচিবলৈ বিচাৰিছে। ধন্যবাদ। আমি এদিন হাজৰিকাৰ ব্যস্ততাৰ মাজত তেওঁ কিমান সময়লৈ আহিছে নাজানো, আমাৰ গুৱাহাটীৰ পৰা দুগৰাকী আহিছে আৰু মই ক'বলৈ ভাল পাইছোঁ যে যিটো দুগৰাকী গুৱাহাটীৰ পৰা আহিছে আচলতে তেওঁলোক দুজনেহে এই ৱৰ্কশ্বপটোৰ কথা মোক মানে খুব জোৰ কৰি কৈছে যে ছাৰ পাতকচোন, ল'ৰা ছোৱালীবিলাকে আজিকালি নাজানে জাৰ্নেলিজিমৰ কথা, মিডিয়াৰ কথা জানিবলৈ নিবিচাৰে। গতিকে এই ৱৰ্কশ্বপখন আঁৰৰ ব্যক্তি আমাৰ গুৱাহাটীৰ পৰা আহিছে পলাক্ষী দাস আৰু ৰফিকুল, আছাম লগত কাম কৰে ৰফিকুল। গতিকে আমি ভাবিলোঁ যে ইয়ং জেনেৰেশ্যনক, ইয়ং জেনেৰেশ্যনে কওক, আমি বুঢ়া কেইজনমানে ঠেলা হিচাপে অকণমান জড়িত হৈ থাকিম। গতিকে মই টিটি হাজৰিকা তেখেতে ক'ব আৰু তেওঁৰ বিষয়টো দুটামান শাৰী আমাৰ ভাস্কৰ আছে ক'ব, কিন্তু তাৰে আগতে মই দুই মিনিট ছাৰক একাডেমিক কোৰ্ডিনেটৰ আছে কাৰণে এখেতো খুব ব্যস্ত বিভিন্ন দায়িত্বত আছে কলেজত, দুই মিনিট সময় এনে শুভেচ্ছামূলক এটা বক্তব্য ৰাখিব কাৰণে জনাইছোঁ কলেজৰ একাডেমিক কোৰ্ডিনেটৰ ডক্টৰ প্ৰিয়দেৱ গোস্বামী। অধ্যক্ষ মহোদয় স্বৰ্গীয় ইকবালদা, ইকবালদা বুলিয়ে কওঁ, আৰু অতিথি যিকেইগৰাকী আহিছে আমাৰ ছাত্ৰ ছাত্ৰীসকল, আজি এটা খুব গুৰুত্বপূৰ্ণ বিষয় লৈ একচুৱেলি এইটো আমাৰ ইয়াত আয়োজন কৰা হৈছে। মই ছাত্ৰকেইটা সভাৰ সদস্যসকলক ধন্যবাদ জনাইছোঁ কাৰণ তেওঁলোকে নিশ্চয় গুৰুত্বটো বুজি পাইছে। যিহেতু প্ৰিন্সিপাল ছাৰে মোক চমুকৈ ক'বলৈ কৈছে, মই জাষ্ট মোৰ এটা নিজৰ অনুভৱ কৈছোঁ। আমি যেতিয়া কলেজত পঢ়িছিলোঁ তেতিয়া ক'ল্ড ৱাৰ চলি আছিলে, ক'ল্ড ৱাৰ মানে শীতল যুদ্ধ। গোটেই পৃথিৱীত দুটা শিবিৰ আছিলে, এটা কেপিটেলিষ্ট গোষ্ঠী, এটা হ'ল কমিউনিষ্ট ব্লক। কিন্তু ভইচ অৱ আমেৰিকা আৰু এনেকুৱা কিছুমান প্ৰচাৰ মাধ্যমে এনেকুৱাকৈ প্ৰচাৰ চলালে যে কমিউনিষ্ট গোটেই ভেটিটো তেওঁলোকে 1991ত ক'বলৈ গ'লে কপাই তুলিলে আৰু ৰাছিয়াই তেওঁলোকে ফেডাৰেশ্যন ভংগ কৰিবলৈ বাধ্য হ'ল। এইটো অকল হয়তো মই অনুভৱ কৰিছোঁ, মোৰ পাৰ্চনেল এটা অনুভৱ যে এইটো অকল মিডিয়াই সম্ভৱ কৰি তুলিলে, মই মোৰ নিজৰ মানে অনুভৱ এটা কৈছোঁ। গতিকে মিডিয়া কিমান পাৱাৰফুল হ'ব পাৰে আমি সেইটো পৰাই হয়তো অনুমান কৰিব পাৰোঁ। আৰু তাৰপিছৰ পৰাই নিশ্চয় বিশ্বৰ যিটো গাঁথনি, গাঁথনিটো বিভিন্ন ধৰণে চেঞ্জ হ'ল। আৰু তোমালোকে নিশ্চয় জানা যে 1991ৰ পিছত গ্ল'বেলাইজেশ্যন প্ৰচেছ ষ্টাৰ্ট হৈছে, ফ্ৰী ইকনমি ষ্টাৰ্ট হৈছে, গতিকে এইবিলাক নিশ্চয় আমাৰ মিডিয়াৰে প্ৰভাৱ। গতিকে মিডিয়া কিমান শক্তিশালী এইটো আমি ইয়াৰ পৰা অনুভৱ কৰিব পাৰোঁ। মিডিয়াটো আমি কিন্তু আমি প্ৰকৃততে যিটো সত্যনিষ্ঠ বাতৰি বুলি কওঁ সেইটোৰ ওপৰত ভিত্তি কৰি হ'ব লাগে। কেতিয়াবা দেখা যায় মই টিভি আজিকালি নিউজ চাবলৈ এৰিছোঁ, মোৰ এইটো ব্যক্তিগত অনুভৱ, কি কাৰণে এটা নিউজ দেখুৱালে তেওঁলোকে সেই নিউজটো তিনিবাৰমান ৰিপিট কৰে, মোৰ একেটা নিউজকে তিনিবাৰ চাবলৈ সময় নাই ৰিল, কাৰণ ঘৰত বিভিন্ন কাম থাকে। তাৰ কাৰণে মই সেইকাৰণে নিউজ পেপাৰ দুখন তিনিখন ৰাখিছোঁ, মই নিউজ পেপাৰ এখন ৰাতি গৈ পঢ়িম আৰু পাৰিলে ৰেডিঅ'টো মোৰ টেবুলত আছে, 30 বছৰ আগতে কিনা ৰেডিঅ' এটা এতিয়াও আছে মোৰ, ৰেডিঅ'টো মই ৰেডিঅ' শুনো, তাৰ বাতৰিকেইটা মই শুনো, গতিকে মই ভাবোঁ এইকেইটা মোৰ এনাক। কিন্তু মোৰ ল'ৰাটোৱে কিন্তু সি ইউটিউবত নিউজ শুনে, সি তাৰ বাতৰিকাগজ পঢ়াৰ অভ্যাসটো নাই। গতিকে বিভিন্ন ধৰণৰ এইটো এটা আমাৰ হয়তো জেনেৰেশ্যন গেপ হৈছে। মই বাতৰিকাগজ পঢ়ি ভাল পাওঁ, ৰেডিঅ' শুনি ভাল পাওঁ, যিটোৰ পৰা মই ইনফৰ্মেশ্যনটো বিচাৰোঁ। আৰু হয়তো ইয়ং জেনেৰেশ্যনে কি বিচাৰিছে যে ইউটিউবত ইমিডিয়েটলি ৰেডি আছে নিউজটো, তেওঁলোকে ইউটিউবৰ পৰা লয়। কিন্তু কেতিয়াবা এনেকুৱা হয় যে হয়তো ইউটিউবত ইনফৰ্মেশ্যনটো 100% কিন্তু কেতিয়াবা সঁচা নহ'বও পাৰে।
বাতৰি কাগজৰ ইম্পৰ্টেঞ্চ ইমান বেছি, আমাৰ বিশেষকৈ মই অসমত এটা অনুভৱ কৰিছোঁ যে আমাৰ দেখা যায় যে ডাইনী হত্যা নামত ইমান ধৰণৰ হত্যা হৈ আছে, কিন্তু বাতৰি কাগজৰ ৰোলটো তাত কি? বিজ্ঞান প্ৰচাৰ যিমান ধৰণে হ'ব লাগিছিল সিমান ধৰণে হৈছেনে? এই ধৰণে আলোচনা কৰা কিন্তু স্থল আছে। আমি জানো যে এটা মোৰ্চ ল বুলি ল আছে, সেই লটোৰ মতে কি হয়, টেকন'লজি ডাবলছ ইন 18 মান্থছ। টেকন'লজি 18 মান্থছৰ মূৰে মূৰে, তাৰমানে ডেৰ বছৰৰ মূৰে মূৰে ডাবল হয়, এণ্ড প্ৰাইচেছ ৰিডিউচেছ, প্ৰাইচ কমি যায়। গতিকে টেকন'লজি যদি 18 মান্থছত আমাৰ ডাবল হয়, তেতিয়াহ'লে আমি টেকন'লজিৰ লগত এপাৰ আমি নিজকে খাপ খুৱাব পাৰিব লাগিব। এই খাপ খোৱাৰ প্ৰচেছটোত কিন্তু আমাৰ মানসিকতাও লগালগে সলনি কৰিব লাগিব। আমাৰ দেখা গৈছে কিন্তু আমি টেকন'লজি ইউজ কৰিছোঁ, কিন্তু আমাৰ মানসিকতাটো সেই ছেইম ৰেটত আমাৰ সলনি হোৱা নাই। মই মোৰ দুজন ষ্টুডেণ্টৰ সহায়ত যোৱাবাৰ মই এটা ছাৰ্ভে চলাইছিলোঁ, তাৰে এখন বাতৰি কাগজ আছিলে আসাম ট্ৰিবিউন, অসমীয়া খবৰ, প্ৰতিদিন আৰু চেণ্টিনেল। তাত ছায়েন্স কিমান নিউজ তাত পাৰ্চেণ্টেজ পাব্লিছ হৈছে, এক বছৰ ধৰি আমি ছাৰ্ভে চলাইছিলোঁ, আৰু এই ফাইণ্ডিংটো আমাৰ কামৰূপ কলেজৰ যিখন ACTA মেগাজিন আছে ৱাক বুলি, তাত আৰ্টিকল এটাত মই পাব্লিছো কৰিছোঁ। এই মোৰ দুইজন ষ্টুডেণ্টে তেওঁলোকে এইটো 6 ছেমিষ্টাৰ এটা প্ৰজেক্ট হিচাপে লৈছিলে। তাত কিন্তু আমি দেখিছোঁ যে ছায়েন্স যিমান নিউজ পাব্লিছ হ'ব লাগিছিল ইমান হোৱা নাই, ইট ইজ ভেৰি ল' পাৰ্চেণ্টেজ, ইজ ভেৰি ল' এণ্ড ইট ইজ নট ইনক্ৰিজিং। মোৰ যদি জানুৱাৰী মাহত যিমান হৈছিলে ডিচেম্বৰ মাহতো একেই আছে। গতিকে আমাৰ বাতৰি কাগজত কোনটো বিষয়ত ইম্পৰ্টেঞ্চ দি আমি সমাজখনৰ পৰিৱৰ্তনৰ লগে লগে, পৰিৱৰ্তন হোৱাৰ লগে লগে আমি কোনটো বিষয়ত বেছি ষ্ট্ৰেছ দিব লাগিছিল, এম্ফেচিছ দিব লাগিছিল, এই কথাখিনিও আলোচনা কৰাৰ স্থল আছে। মই নিশ্চয় আশা কৰিছোঁ আজি ৱৰ্কশ্বপত এইবিলাক কথা অলপ ডিটেইলছকৈ আলোচনা কৰা হ'ব, যিহেতু আমি টেকন'লজিবিহীন অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ। এট প্ৰেজেণ্ট বৰ্তমান এনেকুৱা হ'ল যে আমি ডিজিটেল ৱৰ্ল্ডত বাস কৰিছোঁ, ডিজিটেল ৱৰ্ল্ডখন বাদ দি আমি কোনো বাস কৰিব নোৱাৰোঁ। গতিকে টেকন'লজিৰ লগত কি ধৰণৰ নিউজ, কি ধৰণৰ বাৰ্তা আমাক লাগে, ছায়েন্সে কি কয়, ইভলিউশ্যন কি হয়, আমি বিজ্ঞানৰ বিভিন্ন কথা বুজি পাওঁ, কিন্তু আমি যিটো চকুৰে নেদেখোঁ হয়তো কেইবাশ বছৰ লাগে, সেইটোক আমি বিশ্বাস কৰিবলৈ টান পাওঁ। গতিকে এইখিনি কথা নিশ্চয় আজি আলোচনা হওক সুন্দৰকৈ। মই সকলোকে ইয়াত যোগদান কৰাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু মোক এইকণ কথা ক'বলৈ সুযোগ দিয়াৰ বাবে মই উদ্যোক্তাসকলক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। বহুকেইটা কথা ক'লে, কিন্তু এটা কথা ক'লে যে আমাৰ বাতৰি কাগজসমূহত কি প্ৰকাশ হয় ছাৰ্ভে কৈছে, বৰ ডাঙৰ কথা। এইটো আমাৰ মৃণাল তালুকদাৰে মই ভাবোঁ আজি 10 বছৰমান মনত আছে, তেখেতেও এটা ছাৰ্ভে কৰিছিলে গোটেই অসমত যে কেনেকুৱা গাঁৱৰ বাতৰি, ডেভেলপমেণ্ট বাতৰি কিমানটা আচলতে বাতৰি কাগজবিলাকত প্ৰকাশ কৰে মেডিয়াত পাব্লিছ হয়, আৰু সেইখিনি কথাৰ ওপৰত আমাৰ মানে চিন্তাবিলাক দৰ্শনবিলাক নিৰ্ভৰ কৰে, আমি কি পঢ়ি আছো, কি পাইছো, এই কথাখিনি খুব ইম্পৰ্টেণ্ট কথা। আৰু আমি পিছত এই কথাখিনি আমাৰ গুৱাহাটী পৰা আহিছে আমাৰ বিদ্যুৎ সহযোগিতা গাঁৱৰে দেৱ আহিছে ক'ব, মই আমাৰ ভাস্কৰ দাসক, ডক্টৰ ভাস্কৰ দাসক, তেওঁ হ'ল ICGC কোঅৰ্ডিনেটৰ, তেওঁ বিদ্যুৎ হাজৰিকা আমাৰ মাজলৈ আহিছে, একেবাৰে চমেকে কেইটামান কথা ক'ব তোমালোকে মন দিয়ে শুনিবা, Thank you, Principal Sir. By the way, our Principal Sir is also a very good journalist. Let me tell you that. So, I am reading, I am delighted to read out the profile of the CV of Mr. Tidip Hazarika, Deputy General Manager of corporate social responsibility and spokesperson Oil India Limited. So this I'm reading from my mobile phone. So this itself tells that how well connected we are in a country like India. So we are selling around 20 million cell phones in a month. That is more than United States and China, by the way. Let me tell you that. Okay. Mr. Tidip Hazarika, Deputy General Manager and Spokesperson Oil India Limited, is a postgraduate in Communication Studies as well as Business Administration with a background in Economics. Mr. Hazarika has the experience of working closely with the civil society engaged in community development initiatives.
In April 2014, Mr. Hazarika acquired a postgraduate diploma on sustainable local economic development from the prestigious International Institute of Social Studies, The Hague, under Erasmus University, Holland. He has been working in the field of corporate social responsibility development communication, corporate communication, sustainable development and media relations after joining Oil India Limited India in the year 1998. A regular columnist in the Assam Tribune, he has written articles and made numerous presentations on corporate social responsibility, sustainable development, development communication, stakeholder engagement, career planning and media in international and national conventions and symposiums. He was part of a delegation from Indian oil companies which visited Sao Paulo in Brazil to promote Indian business and explore business opportunities. He also presented a paper on Oil India Limited's award-winning corporate social responsibility initiative, Project Rupantar, quote unquote, of which he is the secretary at the World Petroleum Conference held at Doha, Qatar in the year December 2011. We are delighted to have with you, sir, among us. And with this, I again hand over to our principal, Sachikanda Saikya, sir. Thank you. Sashikanta Haikya, principal of this college. Hokolre Shraddhar Iqballa, Professor Goswami, and invited resource persons from the media in Guwahati. Kom Homer Vidrat, Tumalokor. কামত অহাকে কথা কেইটামান ক'বলৈ মই চেষ্টা কৰিম। এনেকুৱা ধৰণৰ কৰ্মশালাত সময় দিবলৈ পাই সদায় ভাল পাওঁ। বাট চেডলি কামৰ কিছু দায়িত্বৰ কাৰণে মই খুব এই সময়খিনি মেনেজ কৰিব লগা হৈছে। মই ঘূৰি যাব লাগিব দুলীয়া জানলৈ, এটা কামৰ পৰা উঠি আহিছোঁ। কাৰণ এনেকুৱা ধৰণৰ ৱৰ্কশ্বপ যে কলেজে এতিয়াও পাতি আছে খুব ভাল লাগিছে। কাৰণ মই যিমান দূৰ মোৰ অভিজ্ঞতা, মই ভাবোঁ যে এনেকুৱা ধৰণৰ ৱৰ্কশ্বপ আমাৰ শিক্ষানুষ্ঠানবিলাকে যিমান পাতিব লাগিছিল হয়তো সিমানকৈ পতা নাই বা পাতিব পৰা নাই। আৰু এই কথাটো মই এইকাৰণে গম পাওঁ কাৰণ পতা হ'লে মোক মাতিলেহেঁতেন। কিন্তু এটা সময়ত আজি 13-14-15 বছৰ আগত
মই ইনফেক্ট এইখন কলেজলৈ আহিছিলোঁ কেইবাবাৰো আগতো আহিছোঁ। অসমত মাজতে এটা কুইজৰ ঢৌ উঠিছিল, অল অফ ইণ্টাৰেষ্টেড ইন পাৰ্টিচিপেটিং কুইজ এণ্ড ডিবেটছ ৱেন ৱি গ্ৰো আপ এবাউট 30 ইয়াৰ্ছ বেক ৱেন ৱি ইন কলেজ। সেইটো সময়ত কুইজ আৰু ডিবেটছ কলেজে কলেজে ক্লাবে ক্লাবে গলিয়ে গলিয়ে পতা হৈছিল। সেইটো এটা ধাৰা আছিল। সিদ্ধাৰ্থ বসু হেড কাম টু আসাম, হি ওয়াজ এ ভেরি ফেমাস কুইজ মাস্টার, উই পার্টিসিপেট ইন দ্য দোজ কুইজেস। বাট স্যাডলি সেই ধাৰাটো নাইকিয়া হৈছে। যোৱা বছৰ মই নাজানো যে ডিব্ৰুগড়ত কেইখন তৰ্ক প্ৰতিযোগিতা আৰু কেইটা কুইজ পতা হৈছে। মেবি 3 or 4 এনুৱেল ইভেণ্টছ কিছুমান কলেজে পাতি আছে, কাৰোবাৰ সাম মেমৰিয়েল কুইজ ইভেণ্টছ আৰ গোয়িং অন। অ'কে, আজি বিষয়বস্তুটোলৈ আহোঁ। ফাৰ্ষ্ট অফ অল আই থেংক ইউ ফৰ ইনভাইটিং মি। যিহেতু মই মিডিয়াৰ ছাত্ৰ আৰু আজি অনুষ্ঠানটো মিডিয়া কেন্দ্ৰিক, কেৰিয়াৰ ইন মিডিয়া এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী, প্ৰথমতে ভাল খবৰ কেইটামান দি লওঁ। হাউ মেনি ইফ ইউ আৰ ৰিয়েলি ইণ্টাৰেষ্টেড টু একচুৱেলি হেভ এ কেৰিয়াৰ ইন দিছ প্ৰফেশ্যন, কিমানে সঁচাকৈ বিচাৰিছা যে আগলৈ গৈ আফটাৰ গ্ৰেজুৱেশ্যন বা মেবি আফটাৰ পষ্ট গ্ৰেজুৱেশ্যন সঁচাকৈ তোমালোকে এইটো ইণ্ডাষ্ট্ৰীত নিজকে জড়িত কৰিব বিচাৰিছা? হাউ মেনি অফ ইউ? অ'কে ফাইন, দেটছ গুড এনাফ, ফেয়াৰ এনাফ। নাও বাকী যিগৰাকী ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে মন ঠিক কৰিব পৰা নাই, মই তেওঁলোকক টাৰ্গেট কৰি ডেলাই কৰি দিছোঁ, হয়তো তোমালোকৰ মন সলনি হ'ব পাৰে। ফাৰ্ষ্ট দ্য গুড নিউজ, পৃথিৱীত এই মুহূৰ্তত আৰু বিশেষকৈ ভাৰতত দ্য ফাষ্টেষ্ট গ্ৰ'য়িং যোনটো ছেক্টৰ সেইটো হ'ল মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট ইণ্ডাষ্ট্ৰী। দুটা বস্তু একেলগে হৈ গ'ল, ইটছ অলৱেজ কানেক্টেড, মিডিয়া এণ্ড এণ্টাৰটেইনমেণ্ট। এৰাউণ্ড 10.9% গ্ৰ' কৰি আছে, ইটছ এ হিউজ 2023 লাইক এৰাউণ্ড 13% গ্ৰ'থ প্ৰেডিক্ট কৰা হৈছে। And in terms of money, around $40 billion, $40 billion will be the overall revenue collection from this industry. Jodi sakori kotha chinta korisa, this sector has more jobs than the oil and gas sector. It's growing much faster than the oil and gas sector, which is supposed to be one of the most prolific industry giving jobs. আৰু আমি মিডিয়া বুলি কোৱাৰ লগে লগে সাধাৰণতে আজিকালি মই মন কৰিছোঁ যে আমি যে টিভি চাওঁ সকলোৰে দৃষ্টি আকৰ্ষণ কৰে কোনে, নিউজ এংকাৰ, নহয় জানো? হয়নে? তোমালোকৰ কিবা ফেভৰেট নিউজ এংকাৰৰ নাম কোৱাচোন কেইজনমানৰ, নেশ্যনেল বা লোকেল লেভেলত। নিতুমণি শইকীয়া। নিতুমণি শইকীয়া, ইয়েছ, আই অলছো লাইক হিম এ লট। আৰু okay, what about national TV? Rajat Sharma, okay, anybody else? Okay, you have your personal preferences. Ma kotha to par karon to bele je generally ami hadharonote bhabo je TV to khuliye ja dekha paun teme media me bhabo ami, kintu teo swayam sampurno nahoy, he is a face of that channel. কিন্তু এজন নিউজ এংকৰে যেতিয়া নিউজ পঢ়ে বা তেওঁ এটা অনুষ্ঠান পৰিচালনা কৰে, ইন হিজ অৰ হাৰ বেকগ্ৰাউণ্ড 100, 150, 200 ক'ৰবাত 350লৈকে মানুহ জড়িত হৈ থাকে। চ' মিডিয়া ইণ্ডাষ্ট্ৰীত যোনটো চাকৰি, যোনটো প্ৰফেশ্যন, দি নিউজ এংকাৰ ইজ অনলি ওৱান অফ দ্য মোৰ ভিজিবল প্ৰফেশ্যন। তুমি তাক গ্ৰাফিক ডিজাইনাৰ পাবা, তুমি তাক প্ৰডাকশ্যন গোটেই প্ৰডাকশ্যন চাইডটো চোৱা, তুমি টেকনিকেল এক্সপাৰ্টছ পাবা, ইউ হেভ ৰিচাৰ্চাৰ্ছ অ' ৰিচাৰ্চ ইন দ্য নিউজ। মেনি এ টাইমছ বহু সময়ত কিছুমান নিউজ এংকৰে কেৱল হাতত থকা তথ্যখিনি সুন্দৰভাৱে তেওঁলোকে কিয়সকলে উপস্থাপন কৰিব লাগে। সেই তথ্যখিনি হাতত তেওঁ যে পৰিছে তাৰ অন্তৰালত, দেৰ আৰ মেনি পিপুল আৰ ৱৰ্কিং 24/7,
নতুন নতুন যিখিনি এটা মিরৰ নিউজ বুলি চেনেল এটা আছে, চাই থাকোঁ মিরৰ টিভি, টাইমছ নাও গ্ৰুপৰ ফাইদা ইজ ভেৰি ফেমাছ জাৰ্নেলিষ্ট। অভাৰনাইট এবছৰৰ ভিতৰতে তেওঁলোকে ব্যতিক্ৰমী নিউজ কৰিছে, একে টাইমছ গ্ৰুপৰ, তুমি বেলেগ চেনেলত লিখিছা, কিয় তেওঁলোকে খুব ছাডেনলি ইণ্ডিয়াত নন পলিটিকেল ইছ্যুবিলাকৰ ওপৰত এনেকুৱা ধৰণকে তেওঁলোকে নিউজ পৰিৱেশন কৰা আৰম্ভ কৰিলে যে তেলৰ দাম কমা বা নকমা বিশেষকৈ সেই নিউজ চেনেলটোৰ যথেষ্ট প্ৰভাৱ আছে বুলি আমি আমি বিচাৰ কৰোঁ। চ' দেট ইজ দ্য থিং দেট এই নিউজ এই গোটেই যোনটো আজি তোমাৰ মিডিয়া ইণ্ডাষ্ট্ৰীত আই জাষ্ট ৱান্ট টু গিভ ইউ চাম এক্সাম্পলছ অফ প্ৰফেশ্যন, তোমালোকে কেনেকুৱা কেনেকুৱা ধৰণে জড়িত হ'ব পাৰা, এটাতো সাংবাদিক হ'ব পাৰা, সাংবাদিক হ'বলৈ তোমালোকে জানা লিখা পঢ়া, তোমালোকে নিজৰ ভাষাত মাতৃভাষাত ইংৰাজী হিন্দী যিয়ে ভাষা নোলোৱা কিয় পাৰ্গত হ'ব লাগিব, আৰু মিডিয়াৰ কাৰণে তোমালোকৰ যিখিনি এডুকেশ্যন আছে মাছ কমিউনিকেশ্যন জাৰ্নেলিজিম এই বিষয়ে মই তোমালোকক কোৱা দৰকাৰ নাই, তোমালোকে সেইখিনি জানাই, ইটছ এভেইলেবল ইন ইয়ৰ স্মাৰ্টফোনছ। চ' যিখিনি মই কথা কওঁ অলপ স্মাৰ্টফোনত বিচৰা বিচাৰিবলৈ কষ্ট হোৱা কথাখিনি কৈ যাওঁ, কাৰণ আজিকালি এনেকুৱা অৱস্থা বৰিং লাগিব যেতিয়া তোমালোকে প্ৰেক্টিকেল কৰিবা, যেতিয়া তোমালোকক মই বুমুৱাই দিছোঁ বাৰু, যেতিয়া তোমালোকক ইজনে সিজনৰ মাজত সুধিব দিম তেতিয়া ইণ্টাৰেষ্ট লাগিব, প্ৰেক্টিকেলত চবৰে বৰ লাগে, লিখিবলৈ দিলে অকণমান বুজি নাপাবা, কিন্তু মিডিয়া বুলি ক'লে তোমাৰ প্ৰেক্টিকেলটো মেইন হয়, তথাপিতো তোমাৰ এইখিনি নলেজ জানিব লাগিব। আৰু মিডিয়াৰ ক্ষেত্ৰত কিয় অলপ আগতে গণ্যমান্য ব্যক্তিসকলে ক'লে যে তোমালোকে অৰ্ণৱ গোস্বামী হোৱা বা পৰীক্ষা দত্ত হোৱা, মই কওঁ তোমালোকে তেওঁলোকৰ নিচিনা হোৱা কিন্তু তেওঁলোকক ফ'ল' নকৰিবা, মানুহৰ ভাল আৰু বেয়া দুটা গুণ থাকে নহয় জানো, তেওঁলোকক যদি ফ'ল' কৰা বাই চান্স তেওঁলোকে বেয়া গুণটো আহৰণ কৰা যায় কেতিয়াবা নহয় জানো, সেইকাৰণে নিজৰ এতিয়া ছাপ'জ ধৰা নিজে যোন যোনটো হয় তোমালোকে সেই নিজকে নিজে ফ'ল' কৰা, বেলেগক ফ'ল' নকৰিবা, বুজিছা? আৰু তোমালোকে যোনটো ভাষা জানা, অসমীয়া জানিলে প্ৰপাৰ অসমীয়া ক'বা, ইংলিছ জানিলে প্ৰপাৰ ইংলিছ ক'বা, আৰু মই ভাবোঁ অকল অসমীয়াই নহয় সকলো ভাষাই জানিব লাগে জাৰ্নেলিষ্ট হ'বলৈ হ'লে। আৰু এটা কথা হ'ল যে ৰিপৰ্টাৰে হোৱা বা প্ৰিণ্ট মিডিয়াতে হোৱা যিকোনো মিডিয়াত নাথাকা কিয়, মিডিয়া যদি পথাৰখনত তোমালোকে নামা তেতিয়া তোমালোকে আম বস্তু নাখাবা, আম মানে বুজি পাইছানে, কোনে কোনে আম খোৱা, কেনেকুৱা আম বাৰু, মোৰ নামটো এইটো আম হয়, এই আমটো নহয় বাই চান্স যদি ইয়াততো বহুতেই এইটো নিউজ এংকাৰ বা ৰিপৰ্টাৰ হ'বা নহয় জানো, কেইবাৰ টেক ল'বা বাৰু, আম খাওঁতেতো টেক বহুত টাইম যাব, নমস্কাৰ কেমেৰা পাৰ্চন ভাল হোৱা নাই এইটো, নমস্কাৰ মোৰ লগত কেমেৰা পাৰ্চন আছে, এই আছে শুনিবলৈ ইমান বেয়া লাগে নহয়, আম খাওঁতে খাওঁতে নহয় আৰু শুনোতে শুনোতে আমেই সঁচা মানে আম খাবই মন নাযায়, সদায় প্ৰপাৰ হ'ব লাগে থ্ৰয়িং অফ ৱৰ্ডছ, তুমি যেনেকৈ ৱৰ্ডটো থ্ৰ' কৰিবা ন প্ৰপাৰ হ'লে শুনি যেনে ভাল লাগিব লাগে, কিছুমানে ৰ নুখুটে, আও যাওঁ আও, ইফালে ময়ো বাৰু যোৰহাটতে জন্ম হৈছিলোঁ তাৰপিছত গুৱাহাটী শ্বিফ্ট হ'লোঁ, মই তেতিয়া আও আৰু কোনোবা ফালে বহুত ৱৰ্ড নুফুটে নহয় জানো, জাগালৈ কথা নাই, যিকোনো এটা ৱৰ্ড ক'লে অসমীয়া হয় ইংলিছত প্ৰপাৰ ক'ব লাগে হয়নে, এতিয়া আও যদি কওঁ নমস্কাৰ আও মই আও কিবা এটা নিউজ কৈছোঁ আও কেনেকুৱা লাগিব শুনিবলৈ, প্ৰপাৰ হ'ব লাগে, জাৰ্নেলিষ্ট চবেই হ'ব পাৰে আজিকালি হা, জাৰ্নেলিষ্ট চবেই হয়, ৰাতিৰ ভিতৰতে তুমি জাৰ্নেলিষ্ট হ'ব পাৰা, মই নিজে দেখিছোঁ তেনেকুৱা ৰাতিৰ ভিতৰতে জাৰ্নেলিষ্ট হ'ব পাৰা, তোমাৰ যদি কোনোবা মামা বা বৰদেউতা নিউজ চেনেলত আছে তুমি পাই যাবা, তোমাৰ জ্ঞান নহ'লেও হ'ব, মানে চেঞ্জ ছিষ্টেম, কিন্তু সেইটো কৰিব নালাগে, শ্বৰ্টকাট অলপ আগতে ছাৰে কৈছিলে তোমাক, বহুত কেইজন ছাৰে কৈছিলে শ্বৰ্টকাট ল'ব নালাগে, শ্বৰ্টকাট বহুত ধৰণৰ থাকে, শ্বৰ্টকাট এতিয়া গম পাবা পিছলে বুজাম, কিন্তু যদি তুমি গ্ৰাউণ্ডৰ পৰা যোৱা নলেজ লৈ যোৱা অসীমিত হ'লেও যদি নলেজ লৈ যোৱা তেতিয়া তোমাৰ সেইখিনি বহুত কামত আহিব, নহ'বা মামা বৰ্তাৰ চিনাকি ধৰি যাব লাগিব, বেছি দিন থাকিব নোৱাৰা তাৰপিছত ওলাই আহিব লাগিব, আৰু কি হ'ব আম খাই থাকিব লাগিব আৰু নহয় জানো, সেইকাৰণে প্ৰপাৰ হ'ব লাগে বস্তুটো, ফাউণ্ডেশ্যনটো জনাৰ আগতে সৰু সৰু বস্তুবোৰ আমি ধ্যান নিদিওঁ, আমাৰো কেতিয়াবা হয় ৰ নুফুটে লাজ লাগে আকৌ আৰম্ভ কৰি দিওঁ ৰটো প্ৰায় নহ'বা আকৌ হাঁহিব ন, তো এই আম খাব নালাগে, ৰ থাকিব লাগে, কিছুমানৰ ন নুফুটে, এইবোৰ বহুত সৰু সৰু কথা মন দিব লাগে, আৰু মই ভাবোঁ জাৰ্নেলিষ্ট মানে তোমাৰ টিভি পৰ্দাৰ সন্মুখত ধুনীয়াকে একদম সাজি কাচি বেলেগে নিউজটো লিখি দিব সন্মুখত থাকিব আৰু পঢ়িছো আৰু ৰবটিক টাইপত, সেইটোতো নহয় ন, নিজৰ যদি তোমাৰ নলেজে নাথাকে নিউজটোৰ ওপৰত চেঞ্চে নাথাকে তোমাৰ সেই বিষয়টোৰ ওপৰত যদি একো না, তুমি নিউজটো পঢ়িবা, নিউজটো পঢ়াৰ আগতে যদি সেই নিউজটো তোমাৰ ঘটনাটো যদি অলপমানো জ্ঞান নাথাকে, ছাপ'জ ব্ৰেকিং নিউজ এটা আহিলে
ব্ৰেকিং নিউজ আহিলে সাধাৰণতে দুটা বা চাৰিটা লাইনত আহে, সম্পূৰ্ণ গোটেই নিউজটো লিখি নিদিয়ে। চাবে এখন প্লেট আহে ৰেড কালাৰ হোৱাইট আখৰে লিখা থাকে ডাঙৰ ডাঙৰকে। ৰেকৰ্ড হোৱা নাই, গতিকে আমি মিনিট ছেকেণ্ডত চলি থকা মানুহ। আমাৰ সুৰেশ কুণ্ডু আছে, আমাৰ চিলাপথাৰ ছাত্ৰ সন্থাৰ সন্মানীয় উপ সভাপতি, গতিকে ছাত্ৰ সন্থাৰ তৰফৰ পৰা আহিছে ইয়ালৈ। কিন্তু ক'লে আমি ইমান ভাল কাম এটা কামে ক'লে যে কৰিছে, গতিকে এটা বাক্যকো আমি শুভেচ্ছা এটা দি যাওঁ। গতিকে সকলো শুভেচ্ছা, আমি জাৰ্মেলিটি মই অকল ৱৰ্কশ্বপখন কৰিছোঁ, দেখি চাই জনাখন এনেই এক মিনিট পাঁচ মিনিট ব্ৰেক হৈ আছে যে। ধন্যবাদ জনাইছোঁ ছাৰ। আমি আহিছোঁ চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা, কানৈক মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী। কেঞ্চাৰ বেমাৰ বুলি আমি শুনিলোঁ সৌসিদিনা, আমাৰ চিলাপথাৰ ছায়েন্স কলেজৰ জি এছে আমাক জনাইছিলে। জনোৱাৰ লগে লগে আমি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই যিমান পাৰোঁ, যোনে যিমান দিয়ে, যোৱাকালি আমি আৰ্থিক অকণমান সাহাৰ্য উঠাইছিলোঁ। চ' সেইখিনি আমি আজি আপোনালোকৰ ওচৰত আমি দিলোঁ। বিকাশৰ হাতত আমি দিছোঁ, তেখেতৰ আশু আৰোগ্য আমি কামনা কৰিছোঁ। ইয়াকে কৈ মানৰ মানৰ ভাৱে হয়নে, আমি আজি ৰাতিপুৱাই ভাল খবৰটো পালোঁ কি, যে আমাৰ কানৈ কলেজৰ এগৰাকী ছাত্ৰী সোণালীৰ আশু আৰোগ্য কামনা কৰি আৰু তেওঁৰ সাহায্যাৰ্থে পইচা কিছু তুলি দিছে চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই। ইয়াতকৈ ভাল আৰু ডাঙৰ খবৰ কি হ'ব পাৰে? মই চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাক ধন্যবাদ জনাইছোঁ, কানৈ কলেজৰ প্ৰিন্সিপাল বা কৰ্তৃপক্ষৰ তৰফৰ পৰা। আৰু এই যে কামটো কৰি দেখুৱাইছে আৰু আনেও যাতে উৎসাহিত হয়, এটা হাত চাপৰি ছাত্ৰ সন্থাক ধন্যবাদ জনাব ভাল হ'ব। নহ'লেতো কামৈ কলেজত পইচা পাতি তুলি দিলেও আমাক থেংকছ এটা নিদিলে, আমিতো ৰাজহুৱা বাবে এটা থেংকছ দিছোঁ, ধন্যবাদ দিছোঁ। আমাক ভৱিষ্যতলৈ এটা সহায় কৰে আৰু আমিও সহায় কৰিম, আমাক সহায় কৰি যিমান লাগে আমিও সহায় কৰিম, আমিও সহায় কৰিম। গতিকে মই সুৰজক ধন্যবাদ জনাইছোঁ। তোমাৰ নামটো কি আছে? অৰবিন্দ গগৈ। এইজন হ'ল সাধাৰণ জেনেৰেল, মেজৰ জেনেৰেল, তাৰমানে চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ জেনেৰেল ছেক্ৰেটেৰী। কি নাম ক'লে? অৰবিন্দ গগৈ। গতিকে অৰবিন্দৰ নামটো এনেও মানে শক্তি থকা, অৰবিন্দ সদায় দেশৰ কাৰণে সমাজৰ কাৰণে কাম কৰি অহা মানুহ। আমি যিমানবিলাক অৰবিন্দ দেখিছোঁ লখিমপুৰৰ অৰবিন্দ ৰাজখোৱা সাহিত্যত মানে প্ৰতিপত্তি, হয় নাই? আমাৰ অনান্য এগৰাকী অৰবিন্দ, তেওঁ দেশৰ জাতিৰ কাৰণে কাম কৰা দেখিছোঁ আমি বা কৰি আছে এতিয়াও। গতিকে মই এইগৰাকী অৰবিন্দ বহুত মই ধন্যবাদ জনাইছোঁ যে নিজে পইচা তুলি ছাত্ৰীগৰাকীৰ পইচা তুলি কামৰ কলেজখনত দিবলৈ আহিছে। গতিকে মই কানৈ কলেজৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ, সোণালীৰো আমি আগবাঢ়ি যোৱা কামনা কৰিছোঁ। আৰু অৰবিন্দ গগৈকো এক মিনিট বেছি নহয়, আমি মিনিটে চলি থাকোঁ, ক'বা যে কানৈ কলেজ কি ভাই গ'লো এক মিনিট কৈ আছে, এক মিনিট গ'লে নেকি কৈ দিবা। হে ধন্যবাদ জনাইছোঁ ছাৰ। ক'বলৈ বহুত আছে কিন্তু আপোনালোকৰ আমাতকৈ জ্ঞানটো বেছি আছে আপোনালোকে আজি মই আবেগিক, কাৰণ মই মহাবিদ্যালয় এটা সময়ত আজিৰ পৰা ছবছৰ আগতে স্নাতক ডিগ্ৰী ল'লোঁ এখন মহাবিদ্যালয়ৰ পৰা। আজি আপোনালোকৰ ইউনিফৰ্মত দেখিছোঁ আটাইতকৈ ভাল লাগিছে, মানে মই বহি আছোঁ যেন লাগিছে সন্মুখৰ আসনত। কাৰোবাক সহায় কৰিবলৈ পোৱাটো, কাৰোবাক নিজে যিমান পাৰিছোঁ চেষ্টা কৰি কাৰোবাক সহায় কৰিব পৰাটো আটাইতকৈ মনত এটা সুখ অনুভৱ কৰোঁ। সেই কথাটো আগত ৰাখিয়েই চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ আমি প্ৰতিজন বিষয়ৰ বাবে আলোচনা মাধ্যমেৰে সোণালী বুঢ়াগোহাঁইৰ এইখন মহাবিদ্যালয়ৰ ছাত্ৰী সোণালী বুঢ়াগোহাঁইৰ আশু আৰোগ্য কামনাৰে আমি এটা আৰ্থিকভাৱে সাহাৰ্য দিম বুলি আমি মনত বান্ধি লৈছিলোঁ আৰু যিমান দূৰ পাৰিছোঁ, যিকণ পাৰিছোঁ, এইকণ গাই
আমি সহায় হাত আগবঢ়াওঁ বুলি আজি আঞ্চলিক ছাত্র সন্থার উপসভাপতি আর মই তালা কুয়ায় পুরা এই ছাত্র একতা সভার সাধারণ সম্পাদকর হাতত অর্পণ করছো যাতে মহাবিদ্যালয়ের গৌরব সোনালী বুড়া গোহাই সুস্থ হয়ে পুনের এখন মহাবিদ্যালয় ঘুরে আসবলে আমি ভগবানের ওর প্রার্থনা জানাইছো আর আশা করো আপনাদের সকলে পুয়া গধূলি যখন প্রার্থনা করো আমি সেই প্রার্থনা করো যে নিজের লগতে সোনালী বুড়া গোহাইয়ের জীবন সুস্থ হয়ে আসুক বলে আমি পুনর্বার ভগবানক প্রার্থনা জানাই সকলকে আহ্বান জানাই মোর কবলে এখানে সামরি মারিছো ধন্যবাদ জয় আয়াসম সোনালী চিরজীবন সোনালী হয়ে থাকব ঘুরি আহক সোনালী পুনর রূপে আমি সোনালী আকো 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 কামনা করছো আমি